নমস্কাৰ প্ৰিয় শ্ৰোতা বন্ধু, ভয়েস অফ ৰেডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰম্ভ কৰিবলৈ লৈছোঁ পুৱাৰ ৰেঙনি। আজি 2020 চনৰ 12 ডিচেম্বৰ শনিবাৰ, অসমীয়া লেখেৰে আঘোণ মাহৰ 21 দিন। দিনটো গ্ৰেগৰিয়ান বৰ্ষপঞ্জী অনুসৰি বছৰৰ 346তম দিন আৰু অধিবৰ্ষত 347তম দিন। বছৰটো শেষ হ'বলৈ আজি দিনটোৰ পৰা মুঠ 19 দিন বাকী আছে। আজিৰ দিনটোৰ সূৰ্যোদয় সময় হ'ল পুৱা 6:11:45 আৰু সূৰ্যাস্তৰ সময় হ'ল আবেলি 4:48:33। শিক্ষা হ'ল উপযুক্ত সময়ত সুখ দুখ অনুভৱ কৰিব পৰা ক্ষমতা। ই ছাত্ৰৰ দেহ আৰু আত্মাৰ সকলো সৌন্দৰ্যৰ বিকাশ আৰু সম্ভাৱ্যৰ পূৰ্ণতা আনি দিয়ে, কথাষাৰ কৈছিল প্লেটোৱে। প্ৰিয় শ্ৰোতা বন্ধু, আজিৰ দিনটোৰ কেইটিমান উল্লেখযোগ্য ঘটনাৰ বিষয়ে জানো আহক। 1979 চনৰ আজিৰ দিনটোতে অসমত ৰাষ্ট্ৰপতি শাসনৰ প্ৰৱৰ্তন কৰা হয়। 1911 চনৰ আজিৰ দিনটোতে সম্ৰাট পঞ্চম জৰ্জে দিল্লীৰ বিখ্যাত দিল্লীৰ দৰবাৰত ভাৰতবৰ্ষৰ ৰাজধানী কলিকতাৰ পৰা দিল্লীলৈ স্থানান্তৰিত হোৱাৰ কথা আনুষ্ঠানিকভাৱে ঘোষণা কৰে। 2012 চনৰ আজিৰ দিনটোতে ৰাজীৱ গান্ধীৰ খেলৰত্ন বঁটা বিজয়ী ভাৰতীয় বেডমিণ্টন খেলুৱৈ ছাইনা নেহৱালে হংকং ছুপাৰ ছিৰিজৰ খিতাপ দখল কৰে। 1954 চনৰ আজিৰ দিনটোতে ভাৰতবৰ্ষৰ এগৰাকী আগশাৰী সমাজকৰ্মী নৰ্মদা বচাও আন্দোলনৰ নেত্ৰী মেধা পাটেকাৰৰ জন্ম হৈছিল। 1950 চনৰ আজিৰ দিনটোতে ভাৰতীয় চলচ্চিত্ৰ অভিনেতা, মিডিয়া চেলিব্ৰিটি আৰু সাংস্কৃতিক আইকন ৰজনীকান্তৰ জন্ম হৈছিল। 1948 চনৰ আজিৰ দিনটোতে দক্ষিণ কোৰিয়াত নৱৰাষ্ট্ৰৰূপে ৰাষ্ট্ৰসংঘই স্বীকৃতি প্ৰদান কৰে। 1992 চনৰ আজিৰ দিনটোতে ৰিখটাৰ স্কেলৰ 6.8 ডিগ্ৰীৰ এক প্ৰচণ্ড ভূমিকম্পৰ ফলত ইণ্ডোনেছিয়াত 2500জন লোকৰ মৃত্যু হৈছিল। 1994 চনৰ আজিৰ দিনটোতে চীন দেশৰ 1 নম্বৰ পাতাল ৰেলপথটো অৰ্থাৎ মাটিৰ তলেৰে চলা ৰেলপথটো আনুষ্ঠানিকভাৱে মুকলি কৰা হয়। 1979 চনৰ আজিৰ দিনটোতে কলম্বিয়াত এক ভূমিকম্পৰ ফলত প্ৰায় 700 লোকৰ মৃত্যু হৈছিল। প্ৰিয় শ্ৰোতা বন্ধু, এই চেনেলটো ছাবস্ক্ৰাইব, লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হওক, মংগলময় হওক, তাৰেই কামনাৰে অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।